বিপ্লবৰ বাবে হাজু জুবিন গাৰ্গ। এতিয়া ভালকে কৈছো, নহ'লে আৰু বিপ্লৱ হ'ব, আৰু সেই বিপ্লৱৰ কাৰণে আপোনালোক সাজু হ'ব। সমগ্ৰ অসমবাসীক আহ্বান জনাইছো, একেলগে থাকক। এই সংকটময় পৰিস্থিতিত আমি এই যুদ্ধ জিকিব লাগিব। অসমীয়াক অপমানৰ প্ৰমাণৰ কথা মহেন্দ্ৰ হাজৰিকাৰ। এটা জাতি শেষ কৰাৰ অধিকাৰ আছে বাৰু কাৰ, আছে বাৰু কাৰ? মাতি মাতি ভাগৰি পৰাৰ পাছতো কৌশলে চলে যদি এনেও বিচাৰ। জাতিৰ সন্ধিখনত আকুল আহ্বান কল্পনা পাটোৱাৰীৰ। নকও কথা অবৈধ বিদেশীৰ, বৈধ বিদেশী হল বিপদ জাতিৰ। নকও কথা অবৈধ বিদেশীৰ, নকও কথা অবৈধ বিদেশীৰ, বৈধ বিদেশী হল বিপদ জাতিৰ। বন্দে মাতৰম। লাচিতৰ হাঁহ লৈ সাজু বাবু বৰুৱা। কণ্ঠই কণ্ঠই আজি জাতিরক্ষাৰ গান। লাচিতৰ দেখ অসমীয়া মা, আইতো করিছো প্রণাম। বুকুয়ে বুকুয়ে আজি কেবল আপন মাটির টান। মোর ধুনিয়া স্বদেশক, মোর ধুনিয়া স্বদেশক, এদেও দুদেও করি চাতুর্য করি, বহুতেই বহুবার করিলে লুণ্ঠন বহু অবহেলা। নাগরিকত্ব সংশোধনী বিধেয়কক লৈ খানাপাৰাত যুটীয়া সংসদীয় সমিতির শুনানির মাজতেই অসম আৰু অসমীয়াৰ অস্তিত্বৰ সংকটক লৈ চিন্তিত জুবিন গাৰ্গ। আৰু সেইবাবেই ফেচবুকত মুকলি আহ্বান জুবিন গাৰ্গৰ, বিপ্লৱ কৰিবলৈ সাজু আজি সকলো। অসম আৰু অসমীয়া সজাগ হোৱাৰ সময় এয়া। অকল মই নহয়, সমগ্ৰ অসমবাসীয়ে কৰিছে, বিভিন্ন ধৰণৰ সংগঠন সকলোৱে কৰিছে। ইয়াত আমাৰ অসমীয়া জাতিৰ সত্তা তাত জীয়াই ৰখাটো এটা বিপদজনক পৰিস্থিতি আহি পৰিছে। অসমীয়া অসমৰ মাটিতেই ভগনীয়া হোৱাৰ কথা কৈ গণশিল্পী মহেন্দ্ৰ হাজৰিকায়ো ক'লে, অসমৰ মাটিত অসমীয়াৰ অপমান সহ্য নকৰে কোনো অসমীয়াই। এটা জাতি শেষ কৰাৰ অধিকাৰ আছে বাৰু কাৰ? জাতির সংকটৰ সন্ধিখনত আজি চিন্তিত ব্যথিত কল্পনা পাটোৱাৰী। আৰু সেইবাবেই গীতৰ মাধ্যমতো কল্পনা পাটোৱাৰীৰ আকুলতা। জাতিক জীয়াই ৰখাৰ সংকল্প ল'ব লাগিব প্ৰতিজন অসমীয়াই। পাছে পৰে নিদিবি জাপি অপযোগ, শুনিলে ৰণহুংসাৰ, এই কথাই তিয়াই ঠলু হপিয়াই, পৰিশাসন জাতিক অপমান, লাগে যদি তাৰেহে প্ৰমাণ, পৰিশাসন জাতিক অপমান, লাগে যদি তাৰেহে প্ৰমাণ। বাবুৰ ফেচবুক পোষ্ট। লাচিতৰ হাঁহৰ কথা কৈ অসম আৰু অসমীয়াৰ কথা কোৱা বাবু বৰুৱাই এই ফেচবুক পোষ্ট যোগেই বুজাই দিলে হাজু বাবু বৰুৱাও। আনকি এক প্ৰেছ বিবৃতি যোগে অসমবাসী ৰাইজলৈ জুবিনৰ আহ্বান। এইখন চৰকাৰে জাতি মাটিৰ কথা কৈছিল, পৰিৱৰ্তনৰ কথা কৈছিল। আমি সকলোৱে আশা কৰিছিলোঁ, কিন্তু আশা কৰা মতে কামবোৰ হোৱা নাই। তাৰ বিপৰীতে ধৰ্মৰ ভিত্তিত মানুহক বিভাজিত কৰাৰ অদ্ভুত প্ৰয়াস কিছুমানহে দেখিবলৈ পাইছোঁ। এনে কথা উল্লেখ কৰিয়ে জুবিনে ক'লে, মই সকলো ৰাইজলৈ আহ্বান জনাইছোঁ, বিহুৰ বতৰত যিদৰে আপোনালোকে মোৰ অনুষ্ঠান চাবলৈ ওলাই আহে, যিদৰে মিছন চাইনাৰ সময়ত সকলো মানুহ আহি অসমীয়া চিনেমাৰ এটা নতুন ইতিহাস ৰচিলে, তেনেদৰেই এইবাৰ জাতিটোৰ স্বাৰ্থত সকলো মানুহ এক হৈ ওলাই আহক।
তাতকৈ হাজাৰ গুণ বেছিকৈ ওলাই আহক। জুবিনে আৰু লগতে উল্লেখ কৰিছে, এই যুঁজখন যুঁজিবলৈ মই সাজু, প্ৰয়োজন হ'লে ৰাস্তালৈ যাবলৈকো সাজু। বিদেশী বিদেশীয়ে, তাত কোনোৱে বেলেগ আৰু অংক থাকিব নোৱাৰে। ৰাজ্য চৰকাৰ, কেন্দ্ৰ চৰকাৰ সকলোকে অনুৰোধ জনাইছো, আকৌ এবাৰ ভাবি চাওক। ব্যুৰ' ৰিপৰ্ট, DY 365।